আমাৰ আমাৰ ছাত্ৰ ছাত্ৰীসকল ভাষা জ্ঞানৰ আন এটি অধ্যায় আমি আলোচনা কৰিম তোমালোকে লক্ষ্য কৰা বসন্ত কালৰ প্ৰায় সকলো সময়তে এটা ছয় মাত আমি শুনিবলৈ পাওঁ এই ছয়টোৰ নাম কেতে কি এই ছয়টোৱে আমাৰ ইয়াত বছৰ সকলো সময়তে নাথাকে কাৰণ বসন্তকাল অহাৰ লগে লগে আমি মাত্ৰ তিনি চাৰি মাহ মানহে মাহে কেতিকিটো মাত শুনিবলৈ পাওঁ বসন্তৰ আগমনৰ লগে লগে এই চৰাই আমাৰ ইয়ালৈ আহে আৰু আগষ্ট ছেপ্টেম্বৰৰ ভিতৰত আমাৰ ইয়াৰ পৰা গুচি যায় হয় তাৰপিছত কি আছে উত্তৰৰ শীত প্ৰধান দেশসমূহৰ পৰা মাৰ্চ এপ্ৰিলৰ ভিতৰত কেতেকী চৰাই আমাৰ ইয়ালৈ আহে কেতেকীৰ দৈৰ্ঘ প্ৰায় বাৰ ইঞ্চিমান পিঠিৰ ফালৰ ৰং দাঁত ছাই বৰ্ণৰ দৰে পেটত অলপ বগা ৰং থাকে আৰু তাত ক'লা ফুট ফুট দাগ থাকে ইহঁতে নানা ধৰণৰ কীট পতংগ ধৰি খায় বিশেষকৈ পলু মকৰা কেৰেলোৱা মাখি জিৰা পখিলা আদিয়েই প্ৰধান খাদ্য ইয়াৰ উপৰিও বিভিন্ন গছৰ গুটিও কেতেকী চৰাই খায় এয়া আছিল তোমালোকৰ কেতেকী চৰাইৰ বিষয়ে এটি অধ্যায় গতিকে ইয়াত থকা কুৱেশ্যনৰ আঞ্চাৰখিনি আমি এতিয়া ডিল কৰিম কি আছে কেতিকীৰ মাত কেতিয়া শুনিবলৈ পোৱা যায় কেতিয়া শুনিবলৈ পাওঁ আমি নিশ্চয় তোমালোকে লিখিবা এইটো ক নম্বৰ অপশ্যন আছে বসন্তকাল খম্বাৰ আছে বৰ্ষাকাল শীতকাল হেমন্তকাল কোনটো হ'ব তেন্তে তোমালোকৰ বসন্তকাল ফাইন তোমালোকৰ এই টপিকৰ প্ৰথমতে আছে বসন্ত কালত প্ৰায় সকলো সময়তে আছে নহয় এইটো বসন্ত কাল নেক্সট কুৱেশ্যনটো তোমালোকৰ কি আছিলে যে কেতে কি চৰাইটো আমাৰ ইয়াত কিমান সময় থাকে কি কৈছে তোমালোকৰ অপশ্যন কেইটা কি কি আছে ইয়াত আছে তোমালোকৰ বছৰৰ তিনি চাৰি মাহত থাকে গোটেই বছৰটো থাকে বছৰৰ ছমাহমান থাকে চৰাইটোৰ ওপৰত নিৰ্ভৰ কৰে কোনটো হ'ব তেন্তে এই ক নম্বৰ অপশ্যনটো বছৰৰ তিনি চাৰি মাহ থাকে ফাইন নেক্সট কুৱেশ্যনটো কি আছিলে তোমালোকৰ কেতেকী ছয়টো আমাৰ ইয়ালৈ ক'ৰ পৰা আহে ধুনীয়া কুৱেশ্যন তোমালোকৰ অপশ্যনবিলাক কি কি দিয়া আছে দক্ষিণ আমেৰিকাৰ পৰা উত্তৰ আমেৰিকাৰ পৰা উত্তৰৰ শীত প্ৰধান দেশসমূহৰ পৰা চীন দেশৰ পূবৰ পৰা কোনটো হ'ব উত্তৰৰ শীত প্ৰধান দেশসমূহৰ পৰা ফাইন নেক্সট কুৱেশ্যনটো কি আছিলে এইটো আছিলে তোমালোকৰ কেতেকী চৰাই কিমান ডাঙৰ কিমান বুলি কৈছে কেতেকী চৰাই কুলি চৰাইৰ সমান কেতেকী চৰাই কাউৰীতকৈ অলপ ডাঙৰ তাৰপিছত আৰু কি কৈছে অলপ সৰু কৰি দিছোঁ ৰ'বা আৰু কি দিছে কেটেকী চৰাই তিনি ইঞ্চি মান হয় কেটিকী চৰাই বাৰ ইঞ্চি মান হয় কোনটো হ'ব ৰাইট অপশ্যন নিশ্চয় তোমালোকৰ এইটো হ'ব বাৰ ইঞ্চিমান এইটো তোমালোকৰ ৰাইট অপশ্যন ফাইন ইয়াত আৰু এটা কুৱেশ্যন আছে তোমালোকৰ কেতেকী চৰাইয়ে কি খাই জীয়াই থাকে অপশ্যনকেইটা কেতেকী চৰাইয়ে ফুলৰ মৌ খাই জীয়াই থাকে কেতেকী চৰায়ে পোক পৰুৱা খাই জীয়াই থাকে কেতেকী চৰায়ে গছৰ গুটি খাই বৰ ভাল পায় কেতেকী চৰাইয়ে মানুহ খাই প্লাই দিয়া অৱশিষ্ট খাই ভাল পায় কোনটো হ'ব তেন্তে তোমালোকৰ চাই চাই ইয়াত কিন্তু অলপ টুইষ্ট আছে টুইষ্ট কেনেকুৱা কেতেকী চৰাইয়ে গছৰ গুটি খাই ভাল পায় এইটো ৰাইট কেতেকী চৰাইয়ে পোক পৰুৱা খাই জীয়াই থাকে তেন্তে তোমালোকে কোনটো কৰিবা দুটা কিন্তু শুদ্ধ টপিক অনুযায়ী কিন্তু এই ক্ষেত্ৰত তোমালোকৰ অপশ্যন দিব লাগিব খ নাম্বাৰটো কিয় খ নাম্বাৰটো এইটো তোমালোকৰ গছৰ গুটি মাজে সময়েহে খায় বুলি কোৱা উল্লেখ কৰা আছে হেনে মুঠতে তোমালোকে কীট পতংগ খাই জীয়াই থাকে এইখিনিতে তোমালোকক এতিয়া মই কুৱেশ্যন দিবলৈ বিচাৰিছো তোমালোকে আনচাৰটো কমেণ্টত জনাবলৈ চেষ্টা কৰিবা কুৱেশ্যনটো হ'ল এনেকা তলৰ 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 কোনটো কেতেকীৰ কেতেকীৰ খাদ্য নহয় খাদ নহয় ফাইন এইটো তোমালোকৰ এ নাম্বাৰ অপশ্যনত তোমালোকক দিয়া থাকিল কীট পতংগ কীট পতংগ তাৰপিছত বি নাম্বাৰ অপশ্যন হ'ল তোমালোকৰ গছৰ গুটি গছৰ গুটি তিনি নম্বৰ অপশ্যন হ'ল তোমালোকৰ মানে চি নম্বৰ অপশ্যনটো পানী আৰু ডি নম্বৰ অপশ্যনটো হ'ল তোমালোকৰ মৰা শ মৰা শকো তোমালোকক কৈছোঁ কুৱেশ্যনটো তলৰ কোনটো কেটেকিট খাদ্য নহয় এই অপশ্যনটো তোমালোকৰ আছে কীট পতংগ বি অপচনটো আছে গছৰ গুটি চি অপশ্যন আছে পানী আৰু ডি নম্বৰ অপ আছে তোমালোকৰ মৰা শ তোমালোকে আনচাৰটো কমেণ্টত দিবলৈ চেষ্টা কৰিবা তাৰপৰা বুজা বুজা যাব যে তোমালোকে কিমান এটেণ্টিভ তোমালোকৰ টপিক লয় আশা কৰিছোঁ তোমালোকে ভিডিঅ'টো ভাল পাবা লাইক কমেণ্ট শ্বেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা চোৱাৰ কাৰণে ধন্যবাদ